সবাইকে ডাক দেও না, আপনি কক বাসন কক, আপনি কক মালিককে ডাক দেও, মালিকের এই যে আজি অকমান আগতে খোৱাৰ কাৰণে আহিছো, তাতে ভাতৰ থাল মানে গেটি ওলাইছে, সিহঁতে বিশ্বাস নকৰে, মই ফটোখন দেখাই দিওঁ। এতিয়া মালিক মালিক ভাগি গ'ল, মালিক নাই ইয়াৰ পৰা, ৰ'ব মই দেখাই আছোঁ, এই চাওক, এই এটা আছে আৰু দুই তিনিটা ফটো আছে। চাম আগালি হোটেলত জেঠী হঞ্চি তাৰমানে ভাতৰ লগত আৰু এই মেনেজাৰে পলাব চেষ্টা কৰি আছে, এটা আছে আমি পলাব দিয়া নাই, চাওক সবাইকে ডাক দেও না, আপনি কক বাসন কক, আপনি কক মালিককে ডাক দেও, মালিকের এই যে আজি অকমান আগতে খোৱাৰ কাৰণে আহিছো, তাতে ভাতৰ থাল মানে গেটি ওলাইছে, সিহঁতে বিশ্বাস নকৰে, মই ফটোখন দেখাই দিওঁ, চাওক এতিয়া মালিক মালিক ভাগি গ'ল, মালিক নাই ইয়াৰ পৰা, ৰ'ব মই দেখাই আছোঁ, এই চাওক, এই এটা আছে আৰু দুই তিনিটা ফটো আছে। চাম আগালি হোটেলত জেঠী হঞ্চি তাৰমানে ভাতৰ লগত আৰু এই মেনেজাৰে পলাব চেষ্টা কৰি আছে, এটা আছে আমি পলাব দিয়া নাই, চাওক মাকালী কলেজ
মাছ খালো।